বছৰৰ অন্তিমটো দেওবাৰে পৰদিন বৰদিন উপলক্ষে এতিয়া ৰাজ্য উখল মাখল বিভিন্ন প্ৰান্তত দেখা গৈছে এনেকুৱা পৰিৱেশ প্ৰি খ্ৰীষ্টমাছ উদযাপন কৰিছে খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলে এয়া উত্তৰ গুৱাহাটীৰ মান্দাকাটাৰ দৃশ্য কেৰলৰ ধ্বনিৰে মুখৰ হৈ পৰিছে পৰিৱেশ কেৰল গাই আনন্দত বিভোৰ হৈ পৰিছে যুৱক যুৱতীৰ পৰা কিশোৰ কিশোৰী বৰদিনৰ প্ৰস্তুতি বহুত ভালদৰে চলি আছে আপুনি দেখিছেই চাগে আমাৰ পিঠাবিলাক খুন্দি আছে লগতে ডেকৰেশ্যনৰ কামবিলাক চলি আছে আৰু এইকেইদিন আমি কেৰলিঙো গাই আছোঁ সদায় পেৰেণ্টছবিলাকৰ ঘৰত গৈ ষ্টুডেণ্টছবিলাকৰ ঘৰত গৈ আৰু তেহেঁতক নিমন্ত্ৰণ জনাইছোঁ লগতে খ্ৰীষ্টমাছৰ শুভেচ্ছাও জনাই আহিছোঁ তৈয়াৰ কৰা হৈছে বিধে বিধে পিঠা পনা আটক ধুনীয়াকৈ সাজু কৰা হৈছে গীৰ্জাঘৰ শান্তিৰ বাণী বিলাবলৈ পৃথিৱীৰ বুকুলৈ আহিব যিচু পবিত্ৰ খ্ৰীষ্টমাছলৈ এতিয়া এনেকৈ সাজু হৈছে খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকল এয়া গোসাইগাঁৱৰ দৃশ্য গোসাইগাঁৱৰ শ্ৰীৰামপুৰ সমষ্টিৰ ফাইলাদি বজাৰত শতাধিক আদিবাসী খ্ৰীষ্টান ধৰ্মাৱলম্বী মহিলাক বস্ত্ৰ বিতৰণ কৰিলে সজল ফাউণ্ডেশ্যন নামৰ এটা সংস্থাই সংস্থাটোৰ চেয়াৰমেন সজল সিংহৰ নেতৃত্বত বৰদিনৰ শুভেচ্ছা জনোৱাৰ লগতে সকলোৰে মাজত বিতৰণ কৰা হৈছে গৰম কাপোৰ তদুপৰি কোকৰাজাৰ কেঞ্চাৰ হাস্পতালৰ সৈতে সজল ফাউণ্ডেশ্যনে যৌথভাৱে কেঞ্চাৰ ৰোগীক চিকিৎসাৰ বাবে সুবিধা আগবঢ়াইছে বুলিও জনালে সংগঠনটোৱে বৰদিন উপলক্ষে সমগ্ৰ ডিচেম্বৰ মাহজুৰি বি টি আৰৰ 3 নং শ্ৰীৰামপুৰ সমষ্টিৰ দুখীয়া শ্ৰেণীৰ খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলক বস্ত্ৰ বিতৰণ কৰিছে এই সংগঠনটোৱে চৌদিশে এতিয়া নান্দনিক পৰিৱেশ দোকান বজাৰ সকলোতে দেখা গৈছে বৰদিনত ব্যৱহাৰ হোৱা বিভিন্ন সামগ্ৰী আটক ধুনীয়াকৈ প্ৰতিটো গীৰ্জা সজাই পৰাই তুলিছে বিধে বিধে পিঠা পনা প্ৰস্তুত কৰা হৈছে কেৰলৰ আখৰা চলিছে বিভিন্ন গীৰ্জাত অপেক্ষা মাথো দুটা দিনৰ ব্যুৰো ৰিপৰ্ট DY365